আচলতে মই এইকাৰণে মই ফিলিংছটো বুজিব পৰা নাই গাইছ, মই পলাই বিয়া হৈছো ন, সেইটো কাৰণে মই বুজি পোৱা নাই মানে, সেইকাৰণে সুধিছো তাই। ডাঙৰ বিয়া হ'লে মানে এনেকুৱা লাগে ন, কি কি লাগে কৈ দিয়াচোন। নমস্কাৰ, চিপুং খুৰীয়া স্বাগতম জনাইছো, আকৌ আপোনালোকৰ মাজেৰে উন্নতি নিউ ব্লগ লৈছো। শেষলৈ চবৰ শেষত জনাব নেপাহৰিব যে কেনে লাগে, আপোনালোকৰ কেনে লাগে। তামোল খাইছো দুইজনে, আৰু এতিয়া হৈছে আঢ়ৈ এটা। আমি এতিয়া গোৱাৰ পৰা যাওঁ, কৈ দিয়া কিয় গোৱাৰ পৰা গৈ আছো, এটা বিশেষ কামত। আপোনালোকে চাই থাকিব, তাৰপিছত চাই থাকিলে গম পাই থাকিব আপোনালোকে, আৰু ৰাস্তাত গৈ থাকিম, গৈ থাকোঁতে দেখাই থাকিম আপোনালোকে গোৱালপৰা যোৱা ৰাস্তা বা। আজি প্ৰথমবাৰ আমি দুইটাই যাম, তুমি গৈছা নেকি আগতে? নাই যোৱা। তুমি গৈছা বঙাইগাঁও গৈ পেলাই? জীৱনত প্ৰথমবাৰ আমি হোটেলত থাকিম, বিয়া হোৱাৰ আগত কোনো দিনাখন আজিলৈকে হোটেলত থাকি পোৱা নাই, আৰু আমাৰ সেনেকুৱা পৰিস্থিতি অহাও নাই। বাকী বিয়া হোৱাৰ পিছতো থকা নাই, আজি ফাইনেলি আজি হোটেলত থাকিম। আৰু মোৰ বান্ধৱী এজনী ঘৰত গৈ আছো, কিয় গৈ আছো সেয়া পিছত জনাই আছো। চবলক ভিডিঅটো আৰম্ভ কৰো নে কি কয় জানো? বকত ৰখিছোঁ, বকত খুব ধুনীয়া এটা জেগা ৰখিছোঁ, দাদা আৰু বৌ এগৰাকীৰ দোকান। আহি পেলাই চিনাকি আছোঁ, মোৰ বিৰাট পেচাব লাগিছে আৰু বহুত জোৰে মই মানে সোনকালে সোনকালে পেচাব কৰোঁ, গতিকে পেচাব লাগিলে তেওঁলোকৰ ঘৰতে পেচাব কৰিলোঁ। আৰু চাহ খাইছোঁ এতিয়া, খুব ধুনীয়াকৈ চাহ একাপ বনাই দিছে। হোটেলত চাহ দিলে এনেকৈ যদি কাপত দিয়ে আৰু মানে বিৰাট ঠাণ্ডা, বহুত ঠাণ্ডা। আমি চুৱেটাৰ টুৱেটাৰ অনা নাই, আমি আৰু গুৱাহাটীত পুৰা দমদাৰত থাকোঁ, ভাবিছোঁ আৰু গৰম আছে নাই, আজি বতৰটোৱে ডাৱৰীয়া। চ' লগ পাই আছোঁ আৰু ব'লক। এতিয়া পালোহি দুধ ৰৈ, আৰু দুধ ৰৈ আহি তাই দেখিছোঁ বহি আছে, ভাগৰ লাগিছে, ভাগৰ লাগিছে, ঠাণ্ডা লাগিছে, মোৰহে আগতে মোৰহে ঠাণ্ডা লৈছে। তাৰপিছত আৰু এতিয়া তেনেকে ৰেচিং কৰি এইবোৰ আছে, তাৰপিছত বনাই নাখাওঁ, কিন্তু চাহ আমাৰ অৰ্ডাৰ দি দিছে। আৰু কাৰ বিয়া কি হয় সকলোবিলাক আপোনালোকক দেখাই আছো, দেখাই আছে মানে চিফুং যাত্ৰাই দেখাই আছে, হয় নেকি? বিয়া মোৰ বান্ধৱীজনীৰ, গতিকে তাই আই ডক্টৰ হয় চকু বিভাগৰ। আৰু আমি ক'ত আছোঁ, তেওঁলোকৰ ঘৰতে মাতিছিলে থাকিবলৈ, কিন্তু আমি তেওঁলোকে হোটেলো বুক কৰিছে যিহেতু তাই শিৱসাগৰত বিয়া হ'ব। শিৱসাগৰৰ মানুহখিনিও হোটেলতে আহি পেলাই জমা হৈছে, কিয়নো ইমান ঘণ্টীয়া ৰাস্তা ন, তেওঁলোকেও জিৰণি ল'ব লাগিব, এদিনৰ আগত আহিব লগা হৈছে। চ' আমিও মানে হোটেলতে থাকিব বোলো, ইমান বিয়াৰ উহুল মহুল হ'ব যিহেতু আমিও গুৱাহাটীৰ পৰা আহিছোঁ, অকণ দূৰ হৈছে আমাৰো, বিশেষটো হোৱা নাই, তথাপিও আমি বোলো হোটেলতে থাকিলোঁ। তাই তেওঁলোকেও ক'লে যে তোমাৰ ইচ্ছা তোমালোকে ক'ত থাকা, এনেকৈ ক'লে সেই তেওঁলোকৰ ঘৰ নগ'লেও বহুত হালা হ'ব ন। আহা এতিয়া আমি মানে থাকিছোঁ যে ক'ত থাকিছোঁ তাৰে দেখাই দিওঁ। এইখিনি হৈছে কাপোৰ আমাৰ কাৰণে পূৰা, এইখিনি আৰু ইফালে আহা, তুমি ইফালে আহা। এখন আছে আমাৰ চোফা, আমি আহি বহিছোঁ। তাৰপিছত ইফালে আমাৰ, আমি যিহেতু বাইকত আহিছোঁ, আমি এইবিলাক এইটো টিভি যদি চাব মন যায়। আমি থকা ৰুমটো দুটা ৰুমৰ হয়, কিন্তু পাৰ্টিশ্যন দিয়া নাই, আৰু ডাঙৰ ৰুম হয়, দুখন বেড আছে, যোনখনত যেনেকৈ শুই নিহাৰে এখনত মই এখনত শুম। আৰু প্ৰথমবাৰ হোটেলত আজি আছোঁ, আৰু আমি এতিয়া মোৰ বান্ধৱীজনী ঘৰত গৈ আছোঁ, গৈ আছোঁ, আপোনালোকে চাই থাকক। Thank you.
কান্দি আছা নেকি? হ্যাঁ কান্দি আছা নেকি? ৰামুল এখন খাই লৈছো ধুনীয়াকে। এখেত হৈছে দাদাৰ লগৰ ন, এখেত হৈছে দেজিৰ ককায়েকৰ বন্ধু, এতিয়া দাদাই হল আমাৰ। Hi, I'm Suman from Tripura. Hey. Aro, aro eya dhuniya natural dhuniya kwa beautiful dhuniya lagise no. Jum jum koi dekha koi na. Hey. Man moram likhe. Aro ifale hoyse khura. Ya hoyse amar khura mane deji khohur eta aro mane deji bokor deuta. Eta amar khohur eta bole kobo lego. Khohur eta ekdom pura handsome hoye jay. Kiba ta koi dekha khura. আহিলেও মোৰ ঘৰ হল আপাৰ আসাম ডিব্ৰুগড়। আমাৰ এতিয়া দেজিৰ বিয়াৰ কাৰণে আহিলো আজি ইয়াতে। দেজিয়া চিয়া খাই মেলি যামগে কালিলে। দেজি কোন আপোনাক কৈ দিয়ক? দেজিয়ে মোৰ ছোৱালী নন্দে। মোৰ দেজি বয়স হল মোৰ নিজৰ ছোৱালী কংকন মোৰ জোঁৱাই। গতিকে এতিয়া মানে দেজি মোৰ ছোৱালী লিখি আহিছে, মোৰে ছোৱালী বুলিয়ে কওঁ এতিয়া ৰাইজক। গতিকে যেতিয়া মোৰ বিয়ৈ ছোৱালী আৰু মোৰো ছোৱালী, মোৰ ছোৱালীৰ যেতিয়া নন্দে আহিলো বিয়ালৈ, আজি ভাল লাগিলে। তাই বাৰু এতিয়া এনেকুৱা কইনা সৰু মানে কি কয় এতিয়া মানে আধা কইনা হৈ আছে, কাইলৈ ফুল কইনা হ'ব। কালিতো মই দেখুৱাম, কালি তাই মেহেন্দি হৈ গ'ল কালি। এতিয়া এনেই অকণমানকে দেজি কোৱাচোন, ভালকে দেখুৱাই দে, পিছফালেখন দেখুৱা, ইমান ধুনীয়া দেখিছে। মেহেন্দিত খালি আমাক নাই মতা, যি নহওক মই মিছ কৰিছো ষ্টেটাছ আছে। কেনে এনেই অকণমান কোৱাচোন, কালি বাৰু ভালকে সুধিম কেনেকুৱা লাগিছে। ভালো লাগিছে, লাইফটো এটা নিউ জাৰ্ণি ষ্টাৰ্ট হ'ব, ৰিচেপশ্যন কৰি যাবলৈ যিমান যি হওক সৰুৰ পৰা ডাঙৰ হৈ পেলাই। কিন্তু তোমাৰ এটা কথা কওঁ, তোমাৰ চকুত যেন ফুটি উঠিছে, তুমি কান্দি আছা, দুখত আছা এনেকুৱা লাগিছে। কান্দিছা নেকি সঁচাকে? কিন্তু কিবা দুখ লাগি আছে ন? লাগিব অকণমান। আচলতে মই এইকাৰণে মই ফিলিংছটো বুজিব পৰা নাই গাইছ, মই পলাই বিয়া হৈছো ন, এইটো কাৰণে মই বুজি পোৱা নাই মানে, সেইকাৰণে সুধিছো তাই। ডাঙৰ বিয়া হলে মানে এনেকুৱা লাগে ন, কি কি লাগে কৈ দিয়াচোন। বাল্যকাল, যৌৱন কাল, বৃদ্ধ কাল, বৰ্তমান দেজি বাল্যকালত, কাল্যৰ পৰা যৌৱন কালত পৰিব, তাৰপিছত বৃদ্ধ কালত পৰিব, আজি এতিয়া আছে। ত' কালিৰ পৰা একদম ঘুচুমকে গুচি যাব। কিন্তু তাকো এটা কথা ভাল লাগিছে, নিজৰে বান্ধৱী আৰু নিজৰ ঠাইতে বিয়া হব ডিব্ৰুগড়, তাইও ডিব্ৰুগড় মৰাণত হব, মইতো ডিব্ৰুগড়ে। বাকী কাইলে ফুল গেটআপটো ডিব্ৰুগড় বিয়া হৈছো আমি, মানে সিফালৰে দুইজনী জা জোৱালীৰ নিচিনা হব আৰু বান্ধৱীও হয় জা জোৱালীৰ নিচিনা আৰু, এতিয়া যদি সিফালৰ পৰা ধৰিব যাওঁ। বাকী কাইলে ভালকে দেখুৱাম ন তোমাক, কাইলে ধুনীয়া হৈ ওলাম। এতিয়াও তুমি ধুনীয়া, এনেও তুমি বহুত ধুনীয়া। বাকী কোৱাচোন কেনেকুৱা লাগিছে আমি অহাৰ কাৰণে? ভাল লাগিছে, চবে আহোম বুলিহে কয়, আহি পেলাই প্ৰুফ কৰি দিলে যে সঁচাকে ফ্ৰেণ্ডশ্বিপটো বহুত বেছি ষ্ট্ৰং আৰু মই তোমাক ইমান ভাল পাওঁ। কিন্তু এনেও মই তোমাক ভাল পাওঁৱেই বাৰু, তুমি বুজি পোৱা নাই, মই নাজানো, মই ভাল পাওঁ তাইক আৰু বহুত ধুনীয়া, বহুত মৰম কৰো নে মই নাজানো, কিন্তু মই বহুত ভাল পাওঁ আৰু মই বহুত ধুনীয়া দেখো মই তাইক। আকৌ লগ পাম ন? ঠিক আছে ঠিক আছে, আৰু কাইলেতো লগ পামেই, বিয়াৰ পিছত আকৌ লগ পাম, যিহেতু আমাৰ সিটো চাইডৰে বোৱাৰী। মই শহুৰৰ ঘৰত গ'লে তাইৰ ঘৰটো পুৰা মাৰি পঠাম ন? এতিয়া দেজিহঁতৰ ঘৰৰ মানে ওলাই তাৰপিছত পেণ্ডেলটো আপোনালোকক দেখুৱাইছো, ইমান ধুনীয়াকে সজাইছে তাই, আৰু মানে পেণ্ডেলটো বহুত মানে লাখ টকা ওপৰ গৈছে আৰু। তাই মোক ক'লে বাজেটটো, কিন্তু কিমান বাজেট সেইটো মই কণীটো, কিন্তু লাখৰ ওপৰ গৈছে আৰু বহুত ধুনীয়া লাগিছে সিহঁতৰ পেণ্ডেলটো। পুৰা ফ্ৰণ্টৰ পৰা এয়া দেখাই গৈছোঁ আপোনালোকক, চাওক ভিতৰ, এইটো ৰাস্তাৰ পৰা পুৰা চোতাললৈকে গৈছে আৰু সিহঁতৰ চাৰ্ট হয়, যিহেতু সিহঁতৰ ঘৰ হয়, ঘৰত চাৰ্টৰ তলত মানে পেণ্ডেলটো ৰাখিছে, চাৰ্টৰ ওপৰত খোৱা ৰন্ধা বঢ়া এইবোৰ ৰাখিছে। আৰু তাই যিটো কইনা বহিব, য'ত কইনা বহিব ৰিচেপশ্যন হ'ব, তাৰে সেইখিনি ইমান ধুনীয়া ডেকৰেশ্যন কৰিছে,
খুব ধুনীয়াকৈ কৰিছে, ইমান ভাল লাগিছে। আৰু ইফালে চেলফি পইণ্ট এটা ৰাখিছে। আজিকালিতো জানেই সকলোৱে মানে একদম ফটো উঠিব মানে য'তে যোৱাৰ যাৰ যিয়ে নহওক ফটো উঠাটো মেইন। গতিকে ল'ৰা ছোৱালীৰ কাৰণে ফটো উঠাৰ পইণ্ট এটা ৰাখিছে চেলফি পইণ্ট। আৰু ইয়াত হৈছে দৰা কইনা বিয়া পাতিব, যিটো বিবাহ হ'ব তেওঁলোকৰ। তো এয়া বিয়া হোৱা ঠাইখিনি কিমান ধুনীয়াকৈ সজাইছে আৰু বেলেগ ধৰণে সজাইছে। ইমান জীয়া জীয়া কলপুলি মানে একদম ধুনীয়া লাগিছে, মানে জীয়াই আছে এতিয়ালৈকে। তাৰপিছত এইখিনি হৈছে মেইন পাৰ্ট, আমাৰ ছোৱালীখিনিৰ আৱেগ, ছোৱালীখিনিৰ মৰম, ছোৱালীখিনিৰ মানে যিখিনি লাগতিয়াল যিখিনি লগত লৈ যাব লাগে, সেইখিনি হৈছে ফাৰ্নিচাৰ। ফাৰ্নিচাৰখিনি তেওঁলোকক কি কি দিছে সেয়া মই নকওঁ, কিন্তু বহুত কিবা কিবি দিছে, পেকিং কৰি থোৱা আছে। জাষ্ট অকণমানকৈ মোৰ মানুহজনে ফাৰ্নিচাৰখিনি দেখাইছে। বাকী যোনদিনাখন ডাঙৰ বিয়া হ'ব সেইদিনাখন মই ফাৰ্নিচাৰখিনি আৰু এবাৰ দেখাব চেষ্টা কৰিম। এয়া গোটেইখিনি পেণ্ডেল আৰু, মানে ভিতৰৰ পেণ্ডেলখিনি ইমান ধুনীয়াকৈ সজাইছে। ওপৰলৈ চাওক, লাইটৰ ডিজাইনবোৰ চাওক, ইফালে মানে আধৰুৱা হৈ আছে পেণ্ডেলখন, মানে একদম সম্পূৰ্ণ ফুল হৈ গ'লে কেনেকুৱা ধুনীয়া লাগিব। এইবোৰ তলত একদম ৰাস্তাটোৰ তলত নামি গৈছে চোতালৰ পৰা, তাতো এটা লাইট, বহুত ডাঙৰ লাইট এটা দিছে। বাকী এইফালেদি ৰাস্তা হয় মেইন ৰাস্তা, তেওঁলোকক মানে বাহিৰলৈ ওলাই যোৱা ৰাস্তাত। বাকী এতিয়া ভিডিঅ'টো মোৰ মানুহজনক এটা কথা সোধোঁ, সামৰি দিওঁ আৰু, মানে যেন কেনেকুৱা লাগিছে ডেইজি ঘৰত আহি। তুমিতো ডেইজিক ডেইজিক কিমান ভাল পায় মানে, মানে মই যেতিয়া কৈছোঁ যে আমি যাম যান কিবা এটা কৰা তুমি ডিউটি, তেতিয়া কৈছে একো নোকোৱাকৈ মানে পুৰা মানে ছুটি লৈ লৈছে আৰু, আৰু মোক কোৱাও নাই সোমবাৰটো যে তেওঁ ছুটি লৈছে। যদি দেওবাৰে আহিবলৈ হয় তেতিয়া সোমবাৰটো অভিয়াছলি যাব নোৱাৰোৱে, তেতিয়া মঙলবাৰে গৈ জইন কৰিব লাগিব। সেইকাৰণে তাৰমানে মই আগতীয়াকৈ কৈ থৈছোঁ যে মই সোমবাৰে আহিব নোৱাৰোৱে তাৰমানে। তাৰপিছত বাকী ভাল লাগিছে ইয়াতে বহুত, তেওঁলোকৰ ঘৰৰ মানুহবিলাকৰ লগত ইমান ফ্ৰী, ইমান ভাল লাগিছে। মানে প্ৰথম আহি ককায়েকক লগ পাইছোঁ, ককায়েক ইমান ভাল লাগিলে, তেওঁলোকৰ দেউতাকক লগ পাইছোঁ। তাৰপিছত মানে কইনাৰ মাক দেউতাক চবকে লগ পাইছোঁ, কিমান ভাল লাগিছে। আৰু বাকীখিনি আপোনালোক বিয়া সম্পূৰ্ণ বিয়াখন কালি ৰাজবংশী বিয়া দেখুৱাম, জীৱনত প্ৰথম ৰাজবংশী বিয়া আমিও খাম আৰু আমাৰ চেনেলতো আহিব ন। আৰু বাকী ডেইজিৰ বিয়া কেনেকুৱা লাগিছে, আমি ইমান দিনৰ বন্ধুত্ব, ভাল লাগিছে। তাইলৈ শুভেচ্ছা জনাইছো। আৰু বাকী কালি কিন্তু যিখিনি দেখাম সেইখিনি আৰু আপোনালোকে চাই থাকিব। হা ডেইজি যে কেনেকে কান্দে, এইটো বস্তুটো ভাল লাগে আৰু কান্দে নে নাকান্দে চাব মই কন্দুৱা মানে, আৰু কেনেকে কান্দে জানো ভুলি যায় এনেকুৱা টাইপ। তাই বহুত মৰম বিচাৰে। বাকী যি নহওক চাই থাকক, যদি ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰিব। বাকীখিনি কৈ দিয়া কৰি দিব আৰু আপোনালোকে নকৰে একচুৱেলি বহুত, আমিতো ভাবিছিলো 50,000 কৰিয়ে দিব, হৈ গ'ল বুলি ভাবিছিলো, কিন্তু আপোনালোকে নকৰিলে। কিন্তু এই ডেইজি বিয়াখনত হোৱাই দিয়ক আৰু, চবাই বাই। বাকী বিয়াখন ডেইজিৰ মেইন বিয়াখন ৰাজবংশী বিয়াখন আপোনালোকে চাব, যিসকল মোৰ নিচিনা নজনা মানুহ আছে তেওঁলোকে চাব পাৰিব ৰাজবংশী বিয়া কেনেকুৱা। ময়ো নাজানো আজি প্ৰথম আমি ৰাজবংশী বিয়া খাম আৰু প্ৰথম আমি বকত আহিছো, বাকী বাই বাই, সৰি দুধনৈ গোৱালপাৰাত আহিছো, বাকী বাই বাই, লাভ ইউ।